Welcome back to my channel. Apnalok sokoloke moi noti video loi swagatam janaisu. Ta amar video tu sai ase jodi gom paise ami bortoman paloi Delhi. Ki Delhi pra jam airport e boli etia jam. Airport le janta khabole kiba loi lolu karon pa nai ami etu kane khabole loi lolu paki. Bortoman palu jod biman bondel jua hoi ngai bas ahe to tale ahilu ahia dokuman bohi asui bas ahi ase bortoman ahi palu hi airport to airport to bito humalu hi Breakfast time, Mama. Hey, hey, hey! Itu tuh deh tahu. Hey, kakek. Cek tuh kamu ya tersebut mah saya tuh hanya sudah duduk sudah coba oke thank you cukup. Good job. Apa kita dukan? Iya butuh. Hei pelan lah. Hidup lah. Kita maksudnya apa leh? Kau mau kena apa? Ami dia hias tu. Uthi bole kon kon asile udiri bol ho bistara apa gui dilu janu mau dikata kan lo lah ya Bhagawan. Twenty six. Ah, banyak pisang cabai lo. Gue
मेरे पीछे ये है मयंक ज्योति। ए फुटू मयंक ज्योति मोर हो रहा निजे के ढूंढ रहे हो नए को तेरी तो फोन होगा नहीं नहीं है बैक को आ बैक দোকান পালিয়ে দিবগ ফটো ইমান বরষুণ আহি পড়া লাগে লাগে প্লেনের ভিতরতে 10 মিনিট মান বহি থাকি বলগিয়া বরষুণের কারণে এইটো নিবা এটা বে নহয় চাগে হয় নিবা সেইটোটা বেগ লোৱা হৈ গ'ল তাই গ'লো তো তাৰপিছত আহিলোঁ গাড়ীত বহিলোহি ডিব্ৰুগড় গাড়ী গুচি আছো দেই প্ৰথম তামোল এখন খাই লৈছোঁ তামোল খাই লৈছোঁ আৰু ইমান মাথা বিষাই আছে মই মিডিয়া তামোল এনেকুৱা বৰষুণ দিছে তিতি তিতি মানে কি হ'ব ঠিক কৰা নাই এয়া মোৰ বেটাটো বৰষুণত তিতি তিতি অৱস্থা নাই বুটুটো চাওকচোন মুখখন উঘন্ধাই আছে খং উঠি গৈছেগে ঘৰলৈ গৈ আছো তোমাৰ ঘৰলৈ চাম ঘৰলৈ বুলি আহি থাকোঁতে মানে মোৰটো তো শুইটিটো সেইটো কাৰণে বেছি ভিডিঅ' কৰিব নাপালোঁ তো যিমানখন মই সাৰ পাইছিলোঁ ঘপককে মানুহৰ ইমান বৰষুণ দেখিছে কিমান বৰষুণ আৰু পানী অকণমান বৰষুণ এৰিছিলে তাৰে ভিডিঅ'ত ঘৰ আহি পালোঁহি ইমানেই ভাগৰ লাগিলে ভিডিঅ' কৰিবলৈ নহ'ল আৰু ইমানেই বৰষুণ পাছত ভাবিছিলোঁ আহি আমি দেখুৱাম বুলি কিন্তু দেখুৱাব নাপালোঁ ইমানেই বৰষুণ ইমানেই বৰষুণ এতিয়াও দি আছে বৰষুণ একেৰাহে বৰষুণ হৈ আছে বুলি কৈছে তো আজিলৈ ইমানতে আহিছোঁ ভিডিঅ'টো চাই থাকিব লাইক কৰিব কমেণ্ট কৰিব জনাব যে ভিডিঅ'টো চাই কেনে পালে তো আজিলৈ আহিছোঁ গুড নাইট বাই।